এবার মন্ত্রীর পিছত মহানগর জেলা উপায়ুক্তর নামত ভুয়া হোয়াটসঅ্যাপ অ্যাকাউন্ট খুলি ধন দাবি উপায়ুক্ত পল্লব গোপাল ঝার নামত বিভিন্ন লোকের পৰা ধন সরকাইছে কেবাটাও দুর্বৃত্তই আনকি উপায়ুক্তর কার্যালয়ের কর্মচারীলৈ গৈছে ধন বিচারি মেসেজ এই বিষয়ে তদন্ত করবলৈ ক্রাইম ব্রাঞ্চত গোচর রুজু করেছে উপায়ুক্তই অসমত এনে ধরনের সাইবার অপরাধীর টিঘিল ঘিলনি বৃদ্ধি পাইছে সাইবার অপরাধেরে এক প্রকার সকলের মাজত শঙ্কার কারণ হয়ে পড়েছে এই অপরাধী চক্রটো আৰু যিখিনি তথ্য আমাৰ হাতত আহি পৰিছে সেই তথ্য অনুসৰি বহিৰাজ্য বা বহিৰাষ্ট্ৰৰ পৰা এই সকলো চাইবাৰ অপৰাধ নিয়ন্ত্ৰণ কৰা হয় ইয়াৰ পূৰ্বে আৰক্ষী সঞ্চালক প্ৰধানৰ নামতো এনেধৰণৰ কাণ্ড কাৰখানা সংগঠিত কৰিছিল একাংশই আনকি চিএম অফিচৰ নামতো এনেধৰণৰ কাণ্ড কাৰখানা সংগঠিত কৰা হৈছিল দুষ্ট চক্ৰৰ তৰফৰ পৰা মন্ত্ৰী বিমল বৰাৰ কাহিনী ইতিমধ্যে আমি কৈছো কালিৰ পৰা সেইটোক লৈ ব্যাপক চৰ্চা হৈ আছে অৱশেষত মন্ত্ৰী বিমল বৰা দিশপুৰ আৰক্ষীৰ কাষ চাপিছে চাইবাৰ ড্ৰোমে এই ক্ষেত্ৰত কি পদক্ষেপ কৰে সেয়া লক্ষণীয় হ'ব তাৰ পাছতেই মহানগৰ জিলা উপায়ুক্তৰ নামতো ভুৱা হোৱাটছএপ একাউণ্ট খুলি ধন দাবী কৰা হৈছে উপায়ুক্ত পল্লৱ গোপাল ঝাৰ নামত বিভিন্ন লোকৰ পৰা ধন সৰকাইছে কেইবাটাও দুৰ্বৃত্তই আনকি উপায়ুক্তৰ কাৰ্যালয়ৰ কৰ্মচাৰীলৈ গৈছে ধন বিচাৰি মেছেজ এই বিষয়ে তদন্ত কৰিবলৈ ক্ৰাইম ব্ৰাঞ্চত গোচৰ ৰুজু কৰিছে উপায়ুক্তগৰাকীয়ে কামৰূপ জিলাৰ উপায়ুক্ত মহোদয়ে পল্লৱ গোপাল ঝাৰ মহোদয়ে তেওঁৰ যিটো হোৱাটছএপ নাম্বাৰ সেইটো ফৌজাৰি কৰি পেলাই তিনিটা নাম্বাৰৰ পৰা 8760 37936 96536 455 22 93 2878 0227 এই নাম্বাৰটোৰ হোৱাটছএপত ক্লনিং কৰি পেলাই হোৱাটছএপলৈ হোৱাটছএপৰ গ্ৰুপ বিজনেছ একাউণ্ট বনাই পেলাই আমাৰ অফিচৰ বিভিন্ন অফিচাৰলৈ বিভিন্ন কৰ্মচাৰীলৈ এটা পইচাৰ কাৰণে এটা ট্ৰেঞ্জেকশ্যনৰ কাৰণে এটা ফৰ্জাৰী এটা কল আহিছিলে সেই গোটেইখিনি গম পাই পেলাই আমি পাণবজাৰ আৰক্ষী চকীত আমি এটা গোচৰ ৰুজু কৰিছোঁ আমাৰ কামৰূপ মহানগৰ জিলাৰ মেজিষ্ট্ৰেট ব্ৰাঞ্চৰ ইনচাৰ্জ ADC হিচাপে মই এই এফআইআৰটো ৰুজু কৰোঁ কিয় চিনাক্ত হৈছে নেকি নাম্বাৰকেইটা এতিয়ালৈকে চিনাক্ত হোৱা নাইকিয়া আমি ইতিমধ্যে পুলিচক এই গোটেই তিনিটা নাম্বাৰ আমি দিছোঁ আৰু হয়তো বেলেগ বেলেগ নাম্বাৰো সেই অপৰাধীজনে ইউজ কৰিব পাৰে সেই বিষয়ে আমি পুলিচক অৱগত কৰিছোঁ ইফালে মন্ত্ৰীৰ নামত যিহেতু ধন সংগ্ৰহৰ অপচেষ্টাৰ খবৰ ইতিমধ্যে আমি জনাইছোঁ হোৱাটছএপত ডিপিত বিশেষকৈ মন্ত্ৰীৰ ফটো সংলগ্ন কৰা হ'ল মন্ত্ৰী বিমল বৰাৰ নামত এই কাণ্ড কাৰখানা সংগঠিত কৰিলে দুষ্ট চক্ৰয় মন্ত্ৰী বিমল বৰাৰ নামত ধন সংগ্ৰহৰ চেষ্টা মন্ত্ৰীৰ ফটো লগাই হোৱাটছএপেৰে ধন বিচাৰি বিভিন্নজনলৈ বাৰ্তা প্ৰেৰণ দুষ্ট চক্ৰৰ ভুক্তভোগী মন্ত্ৰী বিমল বৰাৰ দিশপুৰ থানাত এজাহাৰ দাখিল ৰাজ্যত শেহতীয়াকৈ ভয়ানক ৰূপত বৃদ্ধি পাইছে চাইবাৰ অপৰাধৰ ঘটনা টাৰ্গেট হিচাপে লোৱা হৈছে অসমৰ গণ্যমান্য পৰিচিত ব্যক্তিক শেহতীয়াকৈ এই দুষ্টচক্ৰৰ কবলত পৰিল ৰাজ্য চৰকাৰৰ উদ্যোগ আৰু বাণিজ্য বিভাগৰ লগতে সাংস্কৃতিক বিভাগৰ মন্ত্ৰী বিমল বৰা মন্ত্ৰীগৰাকীৰ ফটো লগাই 7780915086 নম্বৰৰ পৰা হোৱাটছএপৰ জৰিয়তে ধন বিচাৰি মেছেজ দিয়া হ'ল বহু আমোলা বিষয়াৰ পৰা আৰম্ভ কৰি ব্যৱসায়ীলৈ মোৰ ফটো সংলগ্ন কৰি এটা নাম্বাৰৰ পৰা বিভিন্নজনলৈকে মেছেজ দিছে বিভিন্ন ধৰণেৰে এমাজনত কোনোবাই ইনভেষ্ট কৰিব বিচাৰে নেকি গিফ্ট কাৰ্ড কিনিব বিচাৰে নেকি এনেধৰণেৰে আৰু মই যিবিলাক মেছেজ পাইছোঁ এনেধৰণে দিছে বিমল বৰা অনাৰেবল মিনিষ্টাৰ বুলি নামটো ছেভ কৰিছে মোৰ ফটোখন লগাইছে আৰু আশ্চৰ্যজনকভাৱে আমাৰ বিভাগৰ বিষয়াসকলৰলৈ মেছেজবিলাক বেছিকৈ গৈছে বিভিন্ন অনলাইন এপছৰ জৰিয়তে ধন দিবলৈ মেছেজ কৰা হৈছিল মন্ত্ৰী বিমল বৰাৰ ফটো সম্বলিত এই হোৱাটছএপ নম্বৰটোৰ পৰা মন্ত্ৰীৰ পৰা এই মেছেজ পোৱাৰ পিছতে সন্দেহ উপজি এজন বিষয়াই অৱগত কৰিছিল মন্ত্ৰী বিমল বৰাক অকল এনেধৰণৰ অপৰাধী আছে এই অপৰাধীবিলাকে ধন ঘটাৰ কৌশল হিচাপে বিশেষ বিশেষ কিছু ব্যক্তিক তেওঁলোকে চিনাক্ত কৰে উচ্চপদস্থ চৰকাৰী বিষয়াৰ পৰা আৰম্ভ কৰি জনসাধাৰণৰ মাজত পৰিচিত সেই ব্যক্তিসকলক তেনেধৰণে তেওঁলোকে লক্ষ্য হিচাপে লয় যাতে তেওঁলোকে সেই ধন সহজে ঘটিব পাৰে কাৰণ এনে বহু লোক আছে যে যিসকল লোকে
সেই পাৰ্টিকুলাৰ সেইজন মানুহে ফোন কৰিছোঁ বুলি ক'লে আৰু বেলেগ কোনো কুৱেশ্যন নকৰে, গতিকে সেই সুযোগটো ল'ব বিচাৰে। মন্ত্ৰীগৰাকীয়ে লগে লগে সমগ্ৰ ঘটনা সম্পৰ্কত অৱগত কৰে দিছপুৰ আৰক্ষীক। মন্ত্ৰীগৰাকীৰ মতে সহজে ধন ঘটাৰ বাবেই দুষ্টচক্ৰই এনেধৰণৰ পন্থা অৱলম্বন কৰি আহিছে। এই দুষ্টচক্ৰটোৰ লগত বহিৰাজ্যৰ লোকো জড়িত থকাৰ সন্দেহ প্ৰকাশ কৰিছে মন্ত্ৰীগৰাকীয়ে। পুলিচ কমিশনাৰে কোৱা মতে বহিৰদেশৰ লোকো ইয়াতে জড়িত হৈ থাকে, বিভিন্ন নাইজেৰিয়াৰ পৰা আৰম্ভ কৰি এনেকুৱা ধৰণৰ যিসমূহ এনেকুৱা প্ৰবঞ্চক ধৰা পৰিছে সেইসমূহ তেনেধৰণৰে হয়, গতিকে ইনভেষ্টিগেশ্যন কৰিলে ওলাই পৰিব। অসম আৰক্ষীলৈ মন্ত্ৰী বিমল বৰাৰ অনুৰোধ, শীঘ্ৰে কৰায়ত্ত কৰক এই দুষ্টচক্ৰটোক, কাৰণ মন্ত্ৰীয়ে যদি দুষ্টচক্ৰৰ কবলত পৰিল তেনেক্ষেত্ৰত সাধাৰণ লোক সহজেই দুষ্টচক্ৰৰ কবলত পৰিব বুলি সন্দেহ প্ৰকাশ কৰিছে মন্ত্ৰীগৰাকীয়ে। ভিডিঅ' জাৰ্ণেলিষ্ট অঞ্জন ডেকাৰ সহযোগত ভাস্কৰ জ্যোতি হাজৰিকা, ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট। আনফালে এইবাৰ নিৰাপত্তা বিচাৰি থানাত আপৰ নেত্ৰী এজন যুৱকৰ বিৰুদ্ধে হত্যাৰ অপচেষ্টাৰ অভিযোগ উত্থাপন কৰিছে আপৰ নেত্ৰীগৰাকীয়ে। অভিযুক্ত সাতগাঁৱৰ অমন নাথ নামৰ যুৱকজন। জীৱনৰ নিৰাপত্তা বিচাৰি দিছপুৰ থানাত আপৰ নেত্ৰী অমন হাজৰিকা নামৰ যুৱকজনৰ বিৰুদ্ধে ভয়ংকৰ অভিযোগ আপৰ নেত্ৰীগৰাকীয়ে। ভয় ভাবুকি প্ৰদান আৰু হত্যাৰ চেষ্টা চলোৱাৰ অভিযোগ অমনৰ বিৰুদ্ধে। আজিৰ পৰা দুই বছৰ পূৰ্বে মহানগৰী সাতগাঁৱৰ যুৱক অমনৰ সৈতে চিনাকি হৈছিল আপৰ নেত্ৰী অৰ্পিতা চক্ৰৱৰ্তী। স্মাৰ্ট কাৰ্ড এইচ নামৰ কোম্পানীটোৰ গৰাকী অমনৰ লগতেই প্ৰথমে কাম কৰিছিল অৰ্পিতাই। কিন্তু অৰ্পিতাই আপত যোগদান কৰি ৰাজনীতিৰ পথাৰত নমাৰ পিছতেই অমনে কোম্পানীটো আগবঢ়াই নিবলৈ সহায় বিচাৰে ডেৰ লাখ টকা, আৰু অমনৰ কথাত পতিয়নকৈ ধাৰ হিচাপে অৰ্পিতাই আগবঢ়ায় সেই ধনৰাশি। মোৰ পৰা তাৰ কোম্পানীৰ ডেভেলপমেণ্টৰ কাৰণে 1,50,000 ৰুপিজ ধাৰ লৈছিলে, মোক 26 তাৰিখত ঘূৰাই দিব বুলি কৈছে। অভিযোগ মতে অৰ্পিতা চক্ৰৱৰ্তীক অমনে প্ৰেমৰো প্ৰস্তাৱ দিছিল, কিন্তু অমনৰ প্ৰকৃত পৰিচয় গম পোৱাত অৰ্পিতাই প্ৰেম প্ৰত্যাখ্যান কৰে আৰু লগতে ধনখিনি ঘূৰাই বিচাৰে। অৰ্পিতাৰ অভিযোগ, ধনখিনি ঘূৰাই বিচাৰিলেই অমনে বিভিন্ন ভয় ভাবুকি প্ৰদান কৰাৰ উপৰিও কিছুদিন পূৰ্বে ঘৰত আহি মাৰধৰো কৰিছিল। 26 তাৰিখৰ পৰা সি মোৰ লগত মিছবিহেভ কৰা আৰম্ভ কৰিলে। মিছবিহেভটো এনেকুৱাই বাঢ়ি গ'ল যে মাৰ্চ মাহৰ 22 তাৰিখত সি মোৰ ঘৰত আহিছে। ঘৰত আহি মোক আৰু মোৰ মাক সি বেয়াকে মাৰিছে। তেতিয়া দুজন মানুহ আছিলে, এই মানুহ দুজনৰ নাম মই বৰ্তমান নলওঁ, এই মানুহ দুজনে আমাক বচাই দিছে। সেইদিনা আমি 100 ডায়েল কৰিছিলোঁ, বাট মানুহ দুজনে আমাক ক'লে যে তুমি যদি এতিয়া পুলিচত যোৱা তেনেহ'লে কথাটো বেয়ালৈ গুচি যাব, তোমালোকে স্কিপ কৰা, সেই দুদিন পাছত ঠাণ্ডা হৈ যাব। এর পাছত আমি চুপ কৰি আছিলোঁ, কিন্তু সি চুপ কৰি থকা নাই। মই এর পাছত আম আদমিৰ পৰা ইলেকশ্যন খেলিছোঁ, ইলেকশ্যনত মই ব্যস্ত হৈ পৰিছোঁ। সি মোক আননোন নাম্বাৰ্ছৰ পৰা কল কৰি থাকে, মই কিমান আননোন নাম্বাৰ্ছ ব্লক কৰি থাকিম? আননোন নাম্বাৰ্ছৰ পৰা কল এণ্ড থ্ৰেটনিং। অৱশেষত উপায়ন্তৰ হৈ অৰ্পিতাই দিছপুৰ থানাত অমন হাজৰিকাৰ বিৰুদ্ধে দাখিল কৰে এক এজাহাৰ। এই এজাহাৰৰ ভিত্তিত অমন হাজৰিকাক দেওবাৰে নিশা আটক কৰি আনে যদিও সোধপোছৰ অন্তত যাবলৈ দিয়ে। সম্প্ৰতি নিৰাপত্তাহীনতাত ভোগা আপৰ নেত্ৰী অৰ্পিতা চক্ৰৱৰ্তীয়ে নিজৰ নিৰাপত্তা বিচাৰি আৰক্ষীলৈ অনুৰোধ জনাইছে। অৱশ্যে আৰক্ষীৰ তদন্ততহে স্পষ্ট হ'ব কোন সঁচা কোন মিছা। কেমেৰা পাৰ্চন অঞ্জন ডেকাৰ সৈতে ভাস্কৰ জ্যোতি হাজৰিকাৰ ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট। বৰ্তমান সময়ত জনবিস্ফোৰণে তীব্ৰ সংকট কঢ়িয়াই আনিছে সমগ্ৰ বিশ্বৰ বাবে। ভূভাগৰ আধাৰত বিশ্বৰ ভিতৰতে ভাৰতৰ জনসংখ্যা সৰ্বাধিক। আজি বিশ্ব জনসংখ্যা দিৱসৰ দিনা এই তথ্য সদৰি কৰি অসম জনসংখ্যা সমাধান ফাউণ্ডেশ্যনে জনসংখ্যা নিয়ন্ত্ৰণ আইন কঠোৰভাৱে ৰূপায়ণৰ বাবে প্ৰধানমন্ত্ৰীলৈ প্ৰেৰণ কৰিলে স্মাৰক পত্ৰ। জনসংখ্যাৰ দিশত ভাৰতে চীনক পাছ পেলাব। 2023ত ভাৰত বিশ্বৰ জনবহুল দেশ হিচাপে পৰিগণিত হ'ব। ৰাষ্ট্ৰসংঘৰ তথ্যমতে এই বছৰৰেই 15 নৱেম্বৰত বিশ্বৰ জনসংখ্যাই 800 কোটিৰ ঘৰ স্পৰ্শ কৰিব। আজি বিশ্ব জনসংখ্যা দিৱস। বিশ্ব জনসংখ্যা দিৱসৰ দিনাই পোহৰলৈ আহিছে এই উদ্বেগজনক তথ্য। সমগ্ৰ বিশ্বজুৰি জনবিস্ফোৰণে সংকট আনিছে। জনবিস্ফোৰণৰ বাবে প্ৰকৃতিয়ে ভাৰসাম্য হেৰুৱাইছে। তাতকৈও উদ্বেগজনক কথাটো হৈছে ভাৰতত অধিক ভয়ংকৰ হৈছে জনবিস্ফোৰণ। বৰ্তমান সমগ্ৰ বিশ্বত মুঠ জনসংখ্যা 790 কোটি।
ইয়াৰে 140 কোটিৰো অধিক জনসংখ্যা ভাৰততেই আছে। কিন্তু ভাৰতৰ ভূভাগৰ আধাৰত জনসংখ্যা 20 কোটিৰ অধিক হোৱা উচিত নহয়। বিশ্ব জনসংখ্যা দিবসৰ দিনা এই তথ্য দাঙি ধৰি অসম জনসংখ্যা সমাধান ফাউণ্ডেশ্যনে জনসংখ্যাৰ ওপৰত প্ৰভাৱী আৰু কুশল নিয়ন্ত্ৰণৰ বাবে জনসংখ্যা নিয়ন্ত্ৰণ আইন ৰূপায়ণৰ দাবী তুলি দেশৰ প্ৰধানমন্ত্ৰীলৈ স্মাৰক পত্ৰ প্ৰেৰণ কৰে। ৰাষ্ট্ৰসংঘৰ সংস্থা UNDP ইউনাইটেড নেশ্যনছ ডেভেলপমেণ্ট প্ৰগ্ৰেমৰ যিসকল প্ৰতিনিধি তেওঁলোকৰ মাজত এটা চেনচেশ্যন সৃষ্টি হৈছিল। যদি এই হাৰত জনসংখ্যা বাঢ়ি গৈ থাকে সমগ্ৰ বিশ্ব জল বিস্ফোৰণৰ কবলত পৰিব। গতিকে তেতিয়াই আহ্বান আছিল, দুটা আহ্বান আছিল। প্ৰথম আহ্বানটো হ'ল যে জনসংখ্যাৰ যিটো পৰিমাণ কোৱান্টিটি সেইটো নিয়ন্ত্ৰণ কৰিব লাগিব, আৰু দুই নম্বৰ জনসংখ্যাৰ যিটো গুণগত মানদণ্ড সেইটো উন্নত কৰিব লাগিব। জাতি ধৰ্ম ক্ষেত্ৰ আৰু ভাষাৰ বান্ধোনৰ ঊৰ্ধত থাকি ৰাষ্ট্ৰহিতক সৰ্বোপৰি মানি জনসংখ্যা নিয়ন্ত্ৰণ আইনক দেশৰ সকলো নাগৰিকৰ ওপৰত সমানে বলবৎ কৰাৰ ব্যৱস্থা কৰাৰ দাবী জনালে অসম জনসংখ্যা সমাধান ফাউণ্ডেশ্যনে। ভাৰতৰ কম ক্ষেত্ৰফলত অধিক জনসংখ্যা হোৱাৰ বাবে উপলব্ধ প্ৰাকৃতিক সম্পদো তীব্ৰ গতিত হ্ৰাস পাইছে। দিনে দিনে সামাজিক, আৰ্থিক আৰু পৰিৱেশিক স্থিতি বিষম হৈ পৰিছে। জনবিস্ফোৰণ সমাধানৰ দাবীত বিগত 8 বছৰতকৈ অধিক সময় সজাগতা সৃষ্টি কৰি অহা জনসংখ্যা সমাধান ফাউণ্ডেশ্যনে এইবাৰ বিশ্ব জনসংখ্যা দিৱসৰ দিনা দেশৰ প্ৰধানমন্ত্ৰীৰ লগতে ৰাজ্যসমূহৰ মুখ্যমন্ত্ৰীলৈ স্মাৰক পত্ৰ প্ৰেৰণ কৰি কঠোৰভাৱে আইন প্ৰণয়নৰ দাবী তুলিছে। মৌচুমী শৰ্মা বৰুৱাৰ ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট। এখন অটোৰিক্সাত বাৰু কিমান মানুহে যাত্ৰা কৰিব পাৰে? এজন, দুজন অথবা খুব বেছি 5 জন? পিছে আপোনাৰ ধাৰণাক মিছা প্ৰতিপন্ন কৰিব এটা দৃশ্যই। এজন, দুজন অথবা 5 জন নহয়, 27 জনকৈ লোকে যাত্ৰা কৰিব পাৰে এখন অটোত। এই দৃশ্য দেখাৰ পাছত আপুনিও তবধ মানিব। ঈদৰ সময়ত মধ্যপ্ৰদেশৰ ৰাজপথত আৰক্ষীয়ে চলোৱা তালাচীত এখন অটোত পোৱা গ'ল শিশু কিশোৰসহ 27 জনকৈ লোক। এখন বাছৰ সমানেই যাত্ৰী কঢ়িয়াই অনা অটোৰিক্সাৰ পৰা হিচাপ কৰি কৰি নমালে 27 জনকৈ লোকক। এই দৃশ্য বৰ্তমান টিভিৰ পৰ্দাত প্ৰত্যক্ষ কৰিছে এজন, দুজন, 3জন, 4জন, 5জন, এনেকৈ 27 জন লোক। ছ'চিয়েল মিডিয়াত এই দৃশ্য ভাইৰেল হোৱাৰ পিছতে এতিয়া হাঁহিৰ খোৰাক যোগাইছে বহুতকে। বান কমিল কিন্তু কমা নাই বানপীড়িতৰ দুৰ্দশা। থাকিবলৈ নাই ঘৰ, খাবলৈ নাই খাদ্য, বানত সৰ্বশান্ত হৈ এতিয়া দুৰ্বিষহ জীৱন কটাইছে বন্যাৰ তয়। এই প্ৰতিবেদন আগবঢ়াই বিদায় লৈছোঁ এতিয়া বাতৰিৰ পৰা। নমস্কাৰ, শুভৰাত্ৰি। হাঁহি নাই, শিশুৰ পৰা বৃদ্ধলৈকে সকলোৱে কান্দিছে। থাকিবলৈ নাই ঘৰ, শুবলৈ নাই এখনো বিছনা, খাবলৈ নাই আহাৰ, চৌদিশে কেৱল পানী আৰু পানী। কিন্তু পিয়াহ গুচাবলৈ নাই এটোপালো বিশুদ্ধ খোৱা পানী। এয়া পশ্চিম নলবাৰীৰ পূৰ্ণিপামৰ দৃশ্য। প্ৰলয়ন কৰি বানত ঘৰ দুৱাৰ হেৰুৱাই এতিয়া মথাউৰিত আশ্ৰয় ল'ব লগা হৈছে নলবাৰীৰ বহু পৰিয়ালে। পানী শুকোৱাৰ পাছতো আঁতৰা নাই বানপীড়িতৰ দুৰ্দশা। মই যিটো স্থানত উপস্থিত আছোঁ এই স্থানত আচলতে এটা ঘৰ আছিল আৰু যি আপোন ঘৰখন এতিয়া যি প্ৰলয়ংকাৰী বান, প্ৰলয়ংকাৰী বানৰ কবলত পৰি আচলতে তছ নছ হৈ যোৱা পৰিলক্ষিত হৈছে। থকা সুবিধাটোৱে নাইয়ে নহয়, একদম নহ কৰি ফেলছি। আৰু এতিয়া মথাৰিত আমি যদিও বাহাল হৈছোঁ, তাৰমানে অলপ হেৰি টিঙত সিংকে নৰিও হেৰি কৰি আনা, গৰম ইমান গৰম। ইয়াতে ঘৰ আছিল, তাৰমানে এইটো ডাঙৰ ঘৰ আৰু এইফালেতো ভাখৰি ঘৰ, তাৰপিছত সিফালে এটা পাকঘৰ আছিল সৰুকে, এই 3টা ঘৰ, সেইটো এতিয়া 4টা ঘৰ একালগে, তাৰমানে এখন টিঙো নৰলাক। অঞ্চলে ৰহা ৰাজচক্ৰৰ 127 গাঁৱৰ ভিতৰত 121